কবিতাটিৰ কথা মৃদুল কুমাৰ ডেকা, কবিতাটিৰ আবৃত্তিকাৰ প্ৰকাশ বৰা। কবিতাটিৰ শিৰোনাম বহাগৰ বতৰা। প্ৰকৃতিৰ ৰীতি আৰু সমন্বয়ৰ আহ্বান, সেয়ে বহাগ আহিল। প্ৰেম আৰু কামনাৰ গন্ধ, পুষ্প সুৰভিত সপোন বহাগ। শিমলু ফুলৰ সাগৰ এখনি, সাঁতুৰি সাঁতুৰি গুচি অহা উলাহ এচাতি বহাগ। নাঙল আৰু পথাৰৰ সমন্বয় গৰ্ভত জন্ম হোৱা আশা এটিৰ নাম বহাগ। বহাগ যে কামনাৰ অস্থিৰ গান, হেঁপাহৰ বহাগ, আবেগৰ বহাগ। কামনাৰ ভৰত ব্যাসনা ব্যাকুল হোৱা বহাগ। সেই বহাগেই আকৌ আহি ৰৈ আছে পদূলিৰ মূৰত, অতৃপ্ত সুবাসৰ মনপখী হৈ। বহাগ আহিলে মন বাসৰুৱা, বিৰিখৰ নপাত, প্ৰকৃতিও সেউজীয়া। কুলি কেতেকী আপোন বিননি পাতৰ আৰে আৰে, মন পৰশা দীঘলীয়া মাতেৰে। নাহৰ তগৰ কপৌৰ সুগন্ধি চৌদিশে, ভাহি আহে দূৰণিৰ পৰা ঢোল পেঁপাৰ গুমগুমনি। কলীয়া মাটিৰ সুতুলিৰ সুৰ, মহ শিঙৰ পেঁপাৰ কিৰিলি। ভাহি আহে গাভৰুহঁতৰ তাঁতশালৰ গামোচাৰ চেলেঙত পৰা মাকৰ শেষ কোব। এইয়াই যে হিয়া উতলা কৰা বহাগ। বহাগ তুমি আহিলেই আহে অবুজ শান্তি, পাৰ ভঙা উছাহ। উশাহতো বিয়পে নতুনৰ প্ৰাপ্তিৰ সুবাস। বহাগ মানেই হিয়াৰ আমঠু, মৰমৰ দুহাতেৰে যাচিব বিহুৱান বৰাহঁতৰ তলত। হুঁচৰি এযোৰা আহিব গোবৰ মাটিৰে লিপি থোৱা চোতালত। বৰফুলৰ গামোচাত পদধূলা দিবলৈ, আশীৰ্বাদ বিচাৰি চৰণ চুব, মন মন্দিৰত ভক্তি হব। মনবোৰ পখিলা হৈ নাচি উঠিব বহাগৰ বতাহতে। বহাগ আহক শান্তি হৈ, বহাগ আহক ন শক্তি হৈ, বহাগ আহক অসমীয়াৰ আয়ুস হৈ। পাশ্চাত্যৰ প্ৰসাধন পথালি এনেকৈ আহক বহাগ অসমীয়াৰ বুকুলৈ। আমাৰ কলোলিত সপোনত তৰংগায়িত জীৱন মহোৎসৱ পাতিবলৈ।